মৰমৰ ছাত্ৰ-ছাত্ৰীসকল মেথমেটিক্স অলিম্পিয়াডৰ এটা নতুন ছেছনলৈ তোমালোকক পুনৰ স্বাগতম ইতিমধ্যে মই বৰ্ডত তোমালোকৰ বাবে এটা প্ৰশ্ন লিখি ৰাখিছো প্ৰশ্নটো ভালদৰে মনোযোগ দি চোৱা ফাইণ্ড দ্য ডিজিট ইন দ্য ইউনিট প্লেচ অফ দ্য নম্বৰ 7 to the power 126 আমাক কোৱা হৈছে 7 to the power 126 ছেভেনৰ ওপৰত 126 যেতিয়া পাৱাৰ থাকিব পাৱাৰ থকাৰ পিছত তাক যদি আমি ভাঙি দিওঁ যেনেদৰে আমি ক'ব পাৰোঁ যে ছেভেনৰ ওপৰত পাৱাৰ ওৱান থাকিলে আমি পাই আছোঁ ছেভেন ছেভেনৰ ওপৰত পাৱাৰ টু থাকিলে আমি পাই আছোঁ 49 অৰ্থাৎ ইউনিট ডিজিটটো কিমান এবাৰ পাইছোঁ ছেভেন এবাৰ পাইছোঁ 9 এই কথাষাৰ আমাক কোৱা হৈছে যে ছেভেনৰ ওপৰত যদি পাৱাৰটো 126 থাকে তেতিয়াহ'লে সেই নতুনকৈ যিটো ডিজিট যদি নতুনকৈ যিটো নাম্বাৰ পাম বা তাক ভাঙি দিয়াৰ পিছত যিটো নাম্বাৰ পাম সেই নাম্বাৰটোৰ ক্ষেত্ৰত তাৰ ইউনিট ডিজিটটো কিমান মানে এককৰ ঘৰত কিমান অংকটো থাকিব ইয়াত যেনেকৈ এককৰ ঘৰত 7 আছে ইয়াত এককৰ ঘৰত 9 আছে তেনেদৰে 7 কিউব কৰিলে আমি পাম 343 এককৰ ঘৰত 3 আছে এনেদৰে আমাক ক'ব লাগে যে 7 to the power 126 যেতিয়া থাকিব 126 থাকিলে আচলতে আমি কিমান এই এককৰ ঘৰত এই ইউনিট ডিজিটটো কিমান পাম সেইটো আমাক ফাইণ্ড কৰিবলৈ কোৱা হৈছে এই ক্ষেত্ৰত আমি যদি মনোযোগেৰে যদি আমি ভালদৰে এবাৰ যদি অবজাৰ্ভ কৰোঁ আমি কৈছোঁ কি ছেভেনৰ ওপৰত এনেদৰে পাৱাৰটো চেঞ্জ হোৱাৰ লগে লগে এবাৰ আমি অড নাম্বাৰ দি চাইছোঁ এবাৰ ইভেন নাম্বাৰ দি চাইছোঁ এবাৰ আকৌ অড নাম্বাৰ দিছোঁ প্ৰত্যেকবাৰৰ ক্ষেত্ৰতে আমি এই ইউনিট ডিজিটটো কি পাই আছোঁ বেলেগ বেলেগ পাই আছোঁ গতিকে আমি ইয়াত কোনো চিন পোৱা নাই এনেকুৱা কোনো ছিমিলাৰিটি পোৱা নাই যে কিবা এটা ৰুল এটা যে মানি চলিছে তেনেকুৱা একো ধৰণৰ আমি বিচাৰি পোৱা নাই গতিকে আমি বিচাৰি পোৱা এটা নাম্বাৰৰ ক্ষেত্ৰত যদি চাব বিচাৰোঁ আমি একদম স্পষ্ট ভাষাত আটাইতকৈ বেছি ইউনিট ডিজিটত যদি কাৰোবাৰ 9 থাকে একদম সহজ হয় একেবাৰে উলিয়াবলৈ ইউনিট ডিজিটত যদি কাৰোবাৰ 9 থাকে তেতিয়াহ'লে 9ৰ ওপৰত পাৱাৰটো যদি অড নম্বৰ দিয়া হয় তেতিয়াহ'লে তাৰ ভেলুটো আমি প্ৰত্যেকবাৰতে 9ৰ ওপৰত পাৱাৰটো অড নম্বৰ থাকিলে আমি কিমান পাই থাকোঁ সদায় 9 পাই থাকোঁ আৰু 9ৰ ওপৰত পাৱাৰটো যদি ইভেন নাম্বাৰ দিয়া হয় তেতিয়াহ'লে আমি সদায় ইউনিট ডিজিটটো 1 পাই থাকোঁ এইটো 81 আচলতে এককৰ ঘৰৰ অংকটোৰ কথা যিহেতু আমি পাতি আছোঁ গতিকে আমি কিমান পাই আছোঁ এককৰ ঘৰৰ অংকটোহে মই হিচাপ কৰি দেখাইছোঁ একেদৰে 9 কিউব যেতিয়া আমি কৰিম 9 কিউব কৰিলে 729 এককৰ ঘৰত আমি কিমান পাই আছোঁ 9 পাই আছোঁ এইটো আচলতে এনেদৰে এৰ' দি পেলাইতো বুজাইছোঁ আৰু এইটো ইকুৱেল চিন দিয়ে তোমালোকক দেখুৱাইছোঁ এতিয়া ঘটনাটো হৈছে মই কি কৈ আছোঁ যে 9ৰ ওপৰত যেতিয়া আমাৰ চাবলৈ আটাইতকৈ সহজ মেথডটো এইটো 9ৰ ওপৰত যেতিয়া পাৱাৰ থাকে অড নাম্বাৰ থাকিলে মানে অযুগ্ম সংখ্যা থাকিলে সদায় তাৰ ভেলুটো 9 আহে এককৰ ঘৰত আৰু ইভেন নাম্বাৰ বা যুগ্ম সংখ্যা থাকিলে তাৰ এককৰ ঘৰত ভেলুটো সদায় কিমান আহে 1 আহে এইটো এটা আছে চিন বা তোমালোকে মনত ৰাখি ল'বলগীয়া এটা কথা এতিয়া ঘটনাটো হৈছে আমাৰ যিহেতু ইয়াতে 7 আছে 7ৰ ক্ষেত্ৰতো আমি তেনেধৰণৰ কোনো ৰুল বিচাৰি পোৱা নাই গতিকে আমি ফাৰ্ষ্ট অফ অল কি কৰিছোঁ 7 to the power আমাৰ লগত আছে 126 ইয়াক মই কি কৰিছোঁ মোৰ যিহেতু মোক 49 মানে এককৰ ঘৰত যিহেতু 9 থাকিলে মোৰ কাৰণে সহজ হয় গতিকে মই 9 বনাবৰ কাৰণে 7 স্কুৱেৰ ছেপাৰেট কৰি লৈ আহিলোঁ কাৰণ 7 স্কুৱেৰ ভেলু 49 হ'ব আৰু 49ৰ এককৰ ঘৰত 1 আছে গতিকে এতিয়া যদি মই চাওঁ যে ইয়াত মই 2 ভিতৰলৈ লৈ অনাৰ লগে লগে মই বাহিৰত কিমান হ'ব 2ৰে মই ডিভাইড কৰি পেলাই যদি লিখি দিওঁ 2ৰে 12ক 6 টাইমছ আৰু 2ৰে 6 3 টাইমছ গৈছে অৰ্থাৎ 7² হ'ল টু দি পাৱাৰ 63 যদি লিখোঁ সেই ভেলুটো আচলতে 126ৰ লগত সমান ৰূপত আহে একেটাই আচলতে গতিকে মই এই পাৱাৰটো তোমালোকৰ বাবে এই ফৰ্মুলাটো তোমালোকৰ বাবে ব্যৱহাৰ কৰিছোঁ x²m হ'ল টু দি পাৱাৰ n ইকুৱেল টু x²m ইন টু n এই ফৰ্মটো মই আচলতে ব্যৱহাৰ কৰি দেখাইছোঁ এতিয়া 7² মানে মই কৈছোঁ 49 49 টু দি পাৱাৰ 63 এতিয়া কি হৈ আছে সিন্স দ্য ইউনিট ডিজিট ইজ 9 যিহেতু এককৰ ঘৰত 9 আছে এককৰ ঘৰত 9 থাকিলে এ নাম্বাৰ হুজ ইউনিট ডিজিট ইজ 9 গিভছ কি কৈছে কেনেকুৱাকৈ পাৱাৰটো দিয়ে মই কিছু সময় আগতে দেখাইছোঁ যিহেতু আমাৰ এইটো এটা নাম্বাৰ এককৰ ঘৰত ইউনিট ডিজিট ইজ 9 আৰু ওপৰত থকা পাৱাৰটো কি হৈ আছে আমাৰ বাবে অড নাম্বাৰ মই কৈ আছোঁ একেবাৰে এনেদৰে কয় 49ৰ ওপৰত যেতিয়া পাৱাৰ 1 হয় 49ৰ ওপৰত পাৱাৰ 1 হ'লে তাৰ এককৰ ঘৰত কিমান আহিব ইউনিট ডিজিট অফ 49 to the power 1 ইজ 9 ইউনিট ডিজিট অফ এককৰ ঘৰৰ কথা কৈ আছোঁ মই ইউনিট ডিজিট অফ 49 to the power 2 ইজ 1 কি কৈছোঁ মই এককৰ 9 থাকিলে ইউনিট ডিজিটটো যদি 9 হয় তাৰ ওপৰত পাৱাৰটো যদি ইভেন নাম্বাৰ হয় তাৰ ভেলুটো 1 আহে ইউনিট ডিজিট অফ 49 to the power 3 ইজ এগেইন 9 ইউনিট ডিজিট অফ
49 to the power 4 is again 1. A method to jodi ami agwai goi dekho tete hale eta scene eta moi eta similarity to malokok dekhabo try korisu. A similarity to dara jodi goi dekho tete hale unit digit of 49 to the power 63 is kiman hobo boli kole ki rese upor thaka power to ami observe korim 63 to amar babe eta odd number godike ami ki boli koba paru odd number hole kiman ahi ase amar babe odd number khetot ahi ase 9 aru even number khetot ahi ase 1 godike ami koba paru etu hobo 9 একদম সিম্পল ভাবে তোমালোকক সামটো কৰি দিয়া হৈছে একদম সিম্পল ভাবে দেখুৱা হৈছে এটো তোমালোকে এনেদৰে তোমালোকে লিখিব পৰা পৰীক্ষাত এটা খুব সুন্দৰ প্ৰশ্ন আগতে এটো পৰীক্ষাত আহি গৈছে গতিকে আজিলৈ মানে ধন্যবাদ